প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া, আমাৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা ডাঙৰীয়াকে আদি কৰি অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক বিশেষকৈ অশেষ ধন্যবাদ জনাইছোঁ। ৰাজ্যিক সভাপতি মহোদয়ৰ লগতে আমাৰ সকলো নিৰ্বাচন কমিটিলৈ অশেষ ধন্যবাদ কৃতজ্ঞতা জনাইছোঁ। আৰু আমাৰ বিশেষকৈ আমাৰ বৰ্তমানৰ সাংসদ যিগৰাকী 2001 চনৰ পৰা বিহালী সমষ্টিত MLA হিচাপে আছিলে, আমাৰ ৰাজ্যিক কেবিনেট মন্ত্ৰীও আছিলে, অসমৰ ৰাজ্যিক সভাপতি আছিলে, তেখেতে এই বিহালী সমষ্টিত 2001 চনৰ পৰা সংগঠন শক্তিশালী কৰি ৰাখিছে আৰু আজি প্ৰাৰ্থিত্বৰ ক্ষেত্ৰত সকলোৰে ৰাইজৰ সহযোগিতা আছে। সকলোৱে প্ৰাৰ্থিত্ব প্ৰদান কৰাৰ কাৰণে মই সকলো আমাৰ জিলা কমিটি, ৰাজ্যিক কমিটিৰ, ৰাষ্ট্ৰীয় কমিটি সকলোলৈ মই আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। আচ্ছা, বিহালীবাসীকতো মই অশেষ কৃতজ্ঞতা জনাইছোঁ আৰু বিহালীবাসীসমূহ ৰাইজৰ পৰা মই আশীৰ্বাদ বিচাৰিছোঁ। আৰু বিহালীবাসী ৰাইজক মই আজিৰ পৰা নহয়, মই যেনে স্বাধীন ছাত্ৰ সন্থা কৰি থকাৰ পৰাই মই বিহালী মানুহৰ লগত, জনগোষ্ঠীৰ লগত মই বা জনসাধাৰণৰ লগত জড়িত আছোঁ। আৰু ভাৰতীয় জনতা পাৰ্টি 2006 চনৰ পৰা যেতিয়া মই যোগদান কৰিছিলোঁ, ইলেকশ্যনো খেলিছিলোঁ বিশ্বনাথ সমষ্টিৰ পৰা 2006 চনত 11 চনত, তাৰপিছৰ পৰা দলত যি দায়িত্ব দলে দিছে সেই দায়িত্ব লৈ পেলাই মই গোটেই জিলাখনতে মই সংগঠনৰ কামত নিয়োজিত হৈছিলোঁ। আৰু সংগঠনৰ কাম কৰিবলৈ যাওঁতে সকলো মানুহে, সকলো জনগোষ্ঠী, জাতি জনগোষ্ঠী, সকলো শ্ৰেণীৰ মানুহে যথেষ্ট মোক সঁহাৰি জনাইছিলে। আৰু এতিয়া সকলো মানে মৰম কৰে, ৰাতিও যি জিলাৰ সভাপতি হিচাপে দায়িত্বত আছোঁ, এই জিলাৰ সভাপতি দায়িত্ব থকাৰ পিছত সংগঠনৰ কাম যথেষ্ট আমাক সহযোগিতা কৰিছে। আৰু আমাৰ যিমান সংগঠনে বুথ কমিটিৰ পৰা লৈ পেলাই ভক্তিকান্দৰ ইনচাৰ্জ, পৃষ্ঠা প্ৰমুখ, আমাৰ বিভিন্ন 8টা মৰ্চা আছে, সকলো মৰ্চাই সম্পূৰ্ণ সংগঠনৰ সহযোগিতা আগবঢ়াইছে আৰু এই নিৰ্বাচনত সকলোৰ পৰা সহযোগিতা পাম বুলি আশা ৰাখিছোঁ আৰু সহযোগিতা কৰিব আৰু বিশেষকৈ আশীৰ্বাদ বিচাৰিছোঁ। বিৰোধী এতিয়া প্ৰাৰ্থিত্ব কাক দিয়ে তো মই জনা নাই, যিহেতু তেওঁলোকে ডিক্লেৰেশ্যন কৰা নাই। প্ৰাৰ্থিত্ব যাকেই নিদিয়ক, প্ৰাৰ্থিত্ব যোনেই নাপাওক, তেখেতলৈ মই আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। যোনেই প্ৰাৰ্থিত্ব নাপাওক বিৰোধী হেৰিৰ পৰা, তেখেতক মই শুভেচ্ছা আন্তৰিকভাৱে জ্ঞাপন কৰিছোঁ। তেখেতো যিহেতু এটা ৰাজনৈতিক দলত বা এজন মিত্ৰজোঁট হয়, তেওঁলোকে নিশ্চয় প্ৰাৰ্থিত্ব দিব, গতিকে বাকী নিৰ্ণায় কৰিব ৰাইজে। গতিকে দলে প্ৰাৰ্থিত্ব দিছে, আমাৰ সকলো শ্ৰেণীৰ মানুহ ইয়াত কাম কাজ কৰিব আৰু বিশেষকৈ ইয়াত আমাৰ মাননীয় পীযুষ হাজৰিকা ডাঙৰীয়া আমাৰ উপ নিৰ্বাচনৰ কাৰণে মানে কনভেনৰ হিচাপে দায়িত্ব দিছে মোৰ আমাৰ বিহালী সমষ্টিত। আমাৰ 70টা পঞ্চায়ততে আমাৰ 70গৰাকী বিধায়কক আমাৰ ৰাজ্যিক কমিটিৰ দায়িত্ব দিছে মাননীয় মুখ্যমন্ত্ৰী, তেখেতসকলে আহিব। প্ৰতিটো জিলা পৰিষদ ৱাইজত 1জনকৈ আমাৰ সাংসদক দায়িত্ব দিছে। সকলো এই নিৰ্বাচনত আমাৰ নমিনেশ্যনৰ পিছত তেখেতসকলো সম্পূৰ্ণ ইয়াত আহিব। গতিকে সকলোৰে আশীৰ্বাদত, আমি বিহালী সমষ্টিৰ ৰাইজৰ আশীৰ্বাদত আমি আশা কৰিছোঁ আমি বিপুল ভোটত আমি জয়যুক্ত হ'বলৈ সক্ষম হ'ম।